উজনিত কাৰ নেতৃত্বত কোনে চলাইছে কয়লাৰ অবৈধ বেহা? নাজিৰাত সাতখনকৈ কয়লা ভৰ্তি ট্ৰাক জব্দ কৰিলে ৰাইজে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশো নামানে একাংশ আৰক্ষীয়ে। বন্ধ হোৱা নাই চিণ্ডিকেট অবৈধ কয়লাৰ সৰবৰাহ। আৰক্ষীক মেনেজ কৰি এতিয়াও উজনিত একাংশই চলাই আছে কয়লাৰ চিণ্ডিকেট। নীতি নিয়ম ভৰিৰে মোহাৰি নাজিৰাত অব্যাহত আছে কয়লাৰ চিণ্ডিকেট। সকলো দেশীয় নিবাত আৰক্ষী বন বিভাগ শিমলুগুৰি আৰক্ষী থানাৰ প্ৰৱেশদ্বাৰৰ সন্মুখেৰে নিতৌ চলে শ শ অতিৰিক্ত বোজাই কঢ়িওৱা কয়লা ভৰ্তি ট্ৰাক। জি এছ টি নোহোৱাকৈ জি এছ টি যিখিনি নোহোৱাকৈ গাড়ীখিনি আহে সেইখিনি আমি আমি মানে এতিয়া এতিয়া জি এছ টি যিখিনি এইখিনি এইখন আপুনি আপোনালোকে চাওক এইখিনি ভুৱা জি এছ টি এইখিনি ভুৱা জি এছ টি মই দেখাই দিছোঁ এইখিনি ভুৱা জি এছ টি হয়। নাগালেণ্ডৰ নাগিৰিমৰাৰ পৰা নাজিৰাৰ বিহুবৰ হৈ অসমত প্ৰৱেশ কৰে শ শ ট্ৰাক। দেখিও নেদেখাৰ ভাও ধৰে বন বিভাগে। অত্যাধিক কয়লা কঢ়িয়াই নিত শ শ ট্ৰাক অহা যোৱা কৰাত পথে লৈছে শোচনীয় ৰূপ। কিন্তু কৰ ফাঁকি দি এনেদৰে কয়লাৰ বেহা চলি থকাৰ পিছতো নিমাত কিয় বন বিভাগ অসম আৰক্ষী? নাজিৰাৰ পৰা অংশুমান দত্তৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।